কই পালাই এ হাওয়া বিচ সিরক বিচ সিরক বিচ এন্ড কোবলাম তো ইনক্লুডিং ইয়ে তিন বিচ জো হে ইসকো ক্যা বলতে কোবলাম এয়া চাওক এইবিলাক দুনিয়ার মানু আহিছে এই ইহতে আর এনজয় করে এইবিলাক এ রাম ভগবান প্রভু ঈশ্বর কিরকম শুই আছে চাকসন বুড়া বুড়ি বিলাক মানুহে মানু আহি ভর্তি হয়ে গেছে এতিয়া আমি আগলে যাম আগলে গই চাই আহিম কি কি আছে চাও কিবা একটিভিটিস পাই নেকি যদি কিবা পাই তেতিয়াহলে এক্সপিরিয়েন্স করিম মই ইহতক এৰি দিলোঁ মই এতিয়া অকলে পানীলে নামি নাযাওঁ তুলিবৰ মন নাই আৰু চুলি তুলি পকি যাব নিমখৰ পানী দি হেৰি কৰিলে এনেই আপোনালোকক দেখাই লৈ আহি আছো আগৰ ফালৰ পৰা বলক আগলৈ গৈ থাকো বাদমে আতা যাতে আয়েগা হ্যাঁ হ্যাঁ থোড়া সা দেখ মেরা পুরা ফুল হ্যায় আয়েগা তো হম গো রখে নে দে দো কই আতা তো দে দো সাউক বঢ়িয়া কি সুন্দর মানে এনজয় করে আর আগর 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 সম্ভব বাহিৰৰ দেশৰ যিবিলাক মানুহ আহে সিহঁতে মানে এনেকৈ এনজয় কৰে আৰু খুব সুন্দৰ হেল্ল' চাওক যিটো আমি লাইট হাউচ চাই আহিছিলোঁ আহি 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 মই এইখিনি পালোঁ এক চক্কৰ এনেকৈ লগাই দিছোঁ ধুনীয়া সুন্দৰ মানুহে মানে ভিডিঅ' বনাই আছে আৰু চবে ভিডিঅ' ফটো মজা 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 সুন্দৰ এই স্পীড বোট আছে আগলৈ দেখিছোঁ এই স্পীড বোট গৈ আছে চাওঁ আগলৈ গৈ পালে ময়ো এক্সপিৰিয়েঞ্চ কৰিম এই চব বুঢ়া বুঢ়ী একে চব একদম বিন্দাছ এই চাওক আগলৈ দেখিছে চাওঁ আগত কি কি আছে বৰ ডাঙৰ বীচ কিন্তু এইটো কোৱালাম বীচ হাৱা বীচ বহুত ডাঙৰ বীচ হয় আমি আৰু ৰ'দ সহ্য কৰিব নোৱাৰোঁ মোৰ বেক চাইড এইয়া চাওক কেনেকৈ ৰ'দত বহি আছে সিহঁতে মানে ৰ'দত বহি পেলাই নিজক ক'লা কৰিব বিচাৰে মানে বগা যে আমি আকৌ ক'লা মানে বগা হ'ব বিচাৰোঁ মোৰ লগৰ এজনী কলিগ আছিলে তাই কেনেডাৰ হয় তাই ৰ'দত বহি থাকে ইণ্ডিয়াত আহিলে মই তাইক সোধোঁ তই কিয় ৰ'দত বহি থাকো তাই কয় যে ছানলাইটত ছানবাৰ্ণ হৈ পেলাই মই ক'লা হ'ব ইণ্ডিয়ান মানুহৰ নিচিনা হ'ব বিচাৰোঁ ব'লক আপোনালোকক লৈ গৈ আছোঁ আগলৈ মই তাতে সুধি লওঁ একচুৱেলি কিছুমান দিন থাকে যিবিলাক দিন ইহঁতে আগতীয়াকৈ গম পায় আৰু সেই দিনকেইটাক মানে ডেঞ্জাৰাছ দিন বুলি ধৰি লয় এতিয়া মানে ইয়াতে এনেকৈ ডেঞ্জাৰ এৰিয়া বুলি ইয়াতে মানে সাধাৰণতে কিছুমান ইনচিডেণ্ট হয় আৰু আৰু ইহঁতে এই ডেবিলাক গম পায় আৰু এনেকুৱা ডেট এনেকুৱা হয় বুলি চাওক এনেকৈ দেখাই দিছোঁ এয়াই হ'ল কোৱালাম বীচ এই আগত দেখিছে এইটো এটা ভিউ পইণ্ট হয় ইয়াৰে তো তাত যাব লাগিলে চাগে টিকেট কাটিব লাগিব নে নালাগে চাই লওঁ মুংফলি মুংফলি কিতনা কিতনা দহ ৰুপিয়া আহিছোঁ ইয়ালৈ লৈ গৈ আছোঁ আপোনালোকক মুচবৰলৈ এইটো ভিউ পইণ্ট হয় ওচৰৰ পৰা গৈ আহোঁগৈ বাহ হাজাৰ হাজাৰ মানুহ আহি পেলাই একদম ভৰ্তি হৈ থাকে দেখোন এতিয়া এয়াই হৈছে বীচ এইয়া কি ধুনীয়া ভিউ চাওক অ' বেলেগ একো নাই ইয়াতে মানে বৰ্ডত ৰাখি থোৱা আছে গভৰ্ণমেণ্টৰে কিবা হয় মই ঘূৰাই দিছোঁ আইচক্ৰীমো খাই আছোঁ বাহ কমপ্লিট বীচ ইয়াৰ পৰা দেখিবলৈ পোৱা যায় এইয়া চাওক আৰু বহুত মানুহ আহে মানুহবিলাকে ইয়াত ফটো চটো উঠিবলৈ আহে ফেমিলিৰ লগত আহে কাপল আহে চ' ব'লক আমি সিফালে যাওঁগৈ ওলাই ইয়াৰ পৰা একদম ছানবাৰ্ণ হৈ যায় কিন্তু দেই স্কিন ব্লেক হৈ যায় একদম ব্লেকি ব্লেকি বহুত ৰ'দ ইয়াতে ছাতি তাতি লৈ আহিব লাগে মানুহবিলাক ছাতি তাতি লৈ আহিছে তো চেলিয়া আগে বাঢ়ে সুধি লওঁ কিমান কি লয় কি কথা স্পীড বোটত এবাৰ ৰাউণ্ড এক চক্কৰ এটা লগাই আহোঁ ইয়া কৈ আছোঁ তালৈকে আছে ইয়াতে ল'লে হ'ল আৰু হায়াৰ কৰিবলৈ লৈ ল'লে হ'ল আপোনালোকে ইয়াতে টিকেট ল'ব লাগিব তাৰপিছত চিলেক্ট কৰি দিব বহুত সেইমতে ৰেটবিলাক ধাৰ্য কৰি থৈ দিছে এই কোৱালাম ট্ৰিপ হাৰ্বাৰ ট্ৰিপ 2000 এনেকুৱা স্পীড বোটৰ ফেচিলিটিজ আছে স্পীড বোট আপোনালোকে হায়াৰ কৰি ল'ব পাৰিব তিনিজন মানুহে যদি কোৱালাম বীচটো কোৱালাম ট্ৰিপ বুলি আছে 1000 ল'ব তিনিজন মানুহ এখন বটত কোৱালাম বীচত একচুৱেলি স্পীড বোটত মানে বিশেষ বেলেগ একো ৱাটাৰ এক্টিভিটিজ নাই চ' 10 মিনিটত 1000 ৰুপিজ এজন মানুহ যাব পাৰিব নহয়তো তিনিজন মানুহ এলাও কৰে এখন বোটত 10 মিনিট আপোনালোকক সাগৰৰ মাজৰ পৰা ঘূৰাই লৈ আহিব চ' মই নকৰিলোঁ খালি আপোনালোকক ইনফৰ্মেশ্যন যদি মই দেখাই দিলোঁ স্পীড বোটবিলাক কেনেকুৱা ধৰণৰ হয় আপোনালোকে আহিলে ইয়াক কৰিব পাৰিব এয়ে চাওক বিদেশীৰ লগে লগে আমাৰ ইণ্ডিয়ান মানুহবিলাকো আজিকালি আগবাঢ়ি গৈছে এডভান্স হৈছে আৰু বেবি হেল্ল' হাউ আৰ ইউ
Beach bahut chalo. Hey, puali ki tak sao. Hey, ekdam pani pura kheli ase yonde. Sao dekhi se. Expert hoy yare abo lo. Sao pura expert hoy yon. Ye kheli na gayi. Hey, bhai, hey, pa. This is all about Kovalam Beach. Apnalukok dekhalo. So ajiloi diok onumoti ei video tu somapto koru imanote. Ako lok paisu apnalukok eta extraordinary video. Till then, take care of yourself. Stay safe, stay comfort. Bye bye.